আগৰ অভয়াপুৰীত লুমহৰ্ষক ঘটনা পিতৃচুকা অস্ত্ৰাঘাতত গুৰুতৰভাৱে আহত হৈছে এজন যুৱক মেৰেলচৰ থানাৰ অন্তৰ্গত কোখবাৰীতে জঘন্য ঘটনা সংঘটিত হৈছে সংকটজনক অৱস্থাত যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে 29 বছৰীয়া যুৱকজনৰ নাম আব্দুল আলী পাৰিবাৰিক কন্দলৰ পৰিণতিতে এই ঘটনা সংঘটিত হৈছে আৰু পুত্ৰক হত্যাৰ চেষ্টা চলোৱা পিতৃ আকবৰ আলী পলাতক অৱস্থাত আছে ঘটনাস্থলীত মেৰেলচৰ আৰক্ষীৰ তদন্ত অব্যাহত আছে মানে বাপেকে আর পুতেকের বহুদিনের কাজিয়া আজি পুতেকটো অকলে ঘরত সোমাইছিল পাছত বাপেকে আর তার মাকে মাকতো তার মানে দ্বিতীয় মাক মানে দ্বিতীয় বিয়া করছে আর কি আগর জন নাই আর কি আর এই লড়াটো সেই আগর জনের মাক আর কি সেই আগর মাকতো এতে নাই পাছত এই আর একটা বিয়া করাইছে সেই আহার লগেলগে এর বাপেকে আর সেই দ্বিতীয় মাকজনে ইয়াক মানে ৰছীৰে বান্ধি কোবাইছে আৰু সেই ফালা আছিল এটা সেই বাঁহ কাটা কুড়াল আছিল এটা সেইগিলা দি কোবাইছে আমি বজাৰত আছিলোঁ তাৰপৰা আহি ইয়াতে আহি পালোঁ তাক দেখিলোঁ যে খুব ছিৰিয়াছ অৱস্থা মাৰছে ৰক্ত চক্ত ৰৈছে আমি থানাত খবৰ দিলোঁ আৰু এম্বুলেঞ্চৰ খবৰ দিলোঁ আহিল তাক ডাক্তৰখানা লৈ গ'ল পাছতে থানাৰ পৰা পুলিচো আহিল আহি দেখিলে আমি তাহাৰ লগত সহায় কৰি দেখাইছোঁ আব্দুল আলিম আব্দুল আলিম দেউতাকে অকলে